দেবলাল গাৰ্লোসা প্ৰকৃতপক্ষেই ৰজা। দেবলালৰ সমুখত অচল আইন আৰক্ষী। এক কথাত দেবলালে যি কয় সেয়াই আইন, দেবলালে যি কৰে সেয়াই ন্যায়। এই কথা আমি কিয় কৈছো জানিবলৈ চাওক কেইটামান স্নেপশ্বট। ভিডিঅ' অথবা ফটোত প্ৰাক্তন উগ্ৰপন্থী তথা এতিয়া ৰাজনৈতিক নেতা দেবলাল গাৰ্লোসাৰ সৈতে থকা এই জন্তুটো এটা বন্য প্ৰাণী। জন্তুটো হ'ল বাৰ্মিজ ৰেড শ্বেড'। IUCN অৰ্থাৎ আন্তঃৰাষ্ট্ৰীয় প্ৰকৃতি সংৰক্ষণ সংস্থাৰ মতে বাৰ্মিজ ৰেড শ্বেড'ও এবিধ ভালনাৰেবল বা বিপদাপন্ন প্ৰজাতিৰ জীৱ। বিশ্বজুৰি দুষ্প্ৰাপ্য হোৱাৰ দিশে বিপদজনকভাৱে আগবঢ়া এই ৰেড শ্বেড'ও পহুটোকেই এইদৰে লালন পালন কৰি আছে দেবলাল গাৰ্লোসা অৰ্থাৎ উত্তৰ কাছাৰ পাৰ্বত্য স্বায়ত্তশাসিত পৰিষদৰ CEMজনে। ভাৰতীয় ন্যায় ব্যৱস্থাত বন্যপ্ৰাণী পোহাটো দণ্ডনীয় অপৰাধ, কিন্তু ডিমা হাছাওৰ ৰজা দেবলাল গাৰ্লোসাক কাহানিও আইন কানুনে বাধা দিব পৰা নাই। গতিকে বন্যপ্ৰাণী সুৰক্ষা আইনক ভৰিৰে মোহাৰি দেবলাল গাৰ্লোসাই নিজৰ ঘৰতেই কুকুৰ মেকুৰী বা গৰু ছাগলী পোহাৰ দৰে পুহিছে এই বন্যপ্ৰাণীটো। আনকি ছ'চিয়েল মিডিয়াত জাহিৰ কৰি লাইক কমেণ্ট বুটলিছে দেবলাল গাৰ্লোসাই। এনেকৈয়ে পাৰ হৈ গ'ল প্ৰায় এটা বছৰ। না ডিমা হাছাওৰ বন বিভাগ, না ৰাজ্যৰ বন বিভাগ কাৰো গা নলৰিল এই ভয়ংকৰ কৰ্মকাণ্ড দেখিও। অৱশেষত 11 ছেপ্টেম্বৰত সকলো দৃশ্য ফটো সংলগ্ন কৰি হাফলঙৰ এজন প্ৰকৃতি প্ৰেমী জয়বস দুনিচাই অভিযোগ দিলে ভাৰত চৰকাৰৰ বন্যপ্ৰাণী সুৰক্ষা বোৰ্ডৰ লগতে পিপল ফৰ ইণ্ডিয়া নামৰ বন্যপ্ৰাণী সংস্থাটোৰ মুৰব্বী বিজেপি নেত্ৰী মেনকা গান্ধী, WWF, পেটা আদি বন্যপ্ৰাণী সংস্থাক। এই অভিযোগৰ পাছতেই হাফলঙত উপস্থিত হয়হি ভাৰত চৰকাৰৰ বন্যপ্ৰাণী সুৰক্ষা বোৰ্ডৰ অধীনস্থ বন্যপ্ৰাণী অপৰাধ সুৰক্ষা ব্যুৰৰ তপন বৰা নামৰ এগৰাকী বিষয়া। সমগ্ৰ বিষয়টোত তদন্ত কৰিবলৈ যোৱা বিষয়াগৰাকীয়ে এই অভিযানৰ সময়ত কি পালে, গাৰ্লোসাৰ বাসগৃহলৈ যোৱাৰ তেওঁৰ সাহস হ'লনে, স্থানীয় বন বিভাগে বিষয়াজনক কিবা প্ৰকাৰে সহায় কৰিলেনে, একো সদৰি কৰা নাই এই পৰ্যন্ত। তাৰোপৰি নিৰ্জীৱ বন্যপ্ৰাণীজনো এতিয়া ক'ত কিদৰে আছে তাৰো নাই কোনো নিশ্চয়তা। সমগ্ৰ প্ৰক্ৰিয়াটোত অসমৰ বন বিভাগৰ পূৰ্বৰে পৰা লোৱা নিৰ্লজ্জ আত্মসমৰ্পণৰ স্থিতি বা অভিযোগ পাইহে শেহতীয়াকৈ তৎপৰ হোৱা ৱাইল্ড লাইফ ক্ৰাইম কণ্ট্ৰল ব্যুৰোৰ ৰহস্যজনক স্থিতিৰ পাছত এটাই কথা পুনৰ প্ৰমাণ হ'ল, আইন কানুন আৰক্ষীয়েই হওক বা বন বিভাগ, দেবলাল গাৰ্লোসাই কোৱাটোৱেই আইন, গাৰ্লোসাই কৰাটোৱেই ন্যায়। বিষয়টোক লৈ প্ৰতিক্ৰিয়া বিৰোধী কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰো, ৰাজ্য চৰকাৰক চৰম কটাক্ষ APCCৰ সভাপতিগৰাকীৰ। যিখন ৰাজ্যত মুখ্যমন্ত্ৰীয়ে কাজিৰঙাৰ জীৱ জন্তুক আদবাণীৰ ঘৰ শুৱনি কৰিবৰ কাৰণে পঠাই দিয়ে, কাজিৰঙাৰ দুষ্প্ৰাপ্য বন্যপ্ৰাণীক যেতিয়া তেওঁ আম্বানী ঘৰলৈ পঠিয়াব পাৰে, গতিকে তেওঁ নেতৃত্বত এনেকুৱা ধৰণৰ ঘটনা ঘটিব পাৰে। ব্যুৰ' ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।